হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সঞ্জীৱনী মেডিকেলচ আৰু ফেচবুক পেজ সঞ্জীৱনী মেডিকেলচলৈ স্বাগতম। বলক অলপ দেৰি নকৰাকৈ আজিৰ ভিডিঅ'টোত এণ্ট্ৰি মাৰোঁ। আজি কথা পাতিম আমি এইটোৰ ওপৰত, কেণ্টিন টাষ্টিং পাউডাৰৰ ওপৰত। গৰমৰ দিন আহি আছে, চবকে লাগবয়ে, টেনশ্যন ল'ব নালাগে। এইটো কেনেকৈ ব্যৱহাৰ কৰা হয়, কি কি ইউজ আছে, কি কি ছাইড এফেক্ট আছে, দিনটোত কেইবাৰ ব্যৱহাৰ কৰা হয়, সকলো ডিটেইলছত কথা পাতিম। অলপ ভিডিঅ'টো আগ এই কেণ্টিন ডাষ্টিং পাউডাৰটোত থকা মেইন ড্ৰাগটো হ'ল ক্লট্ৰিমাজল, আৰু এইটো গ্লেনমাৰ্ক কোম্পানী বনাইছে। গ্লেনমাৰ্ক এটা ভাল কোম্পানী। ইয়াৰ দামটো হ'ল 80 টকা। এতিয়া ক'ত ইউজ কৰা হয় মই কৈ দিওঁ। এইটো গৰমৰ দিনত যদি খামুচি হ'লে তাতে ইউজ কৰিব পাৰিব, বেছি খজুৱতি হ'লে খোজালে তাতে ইউজ কৰিব পাৰিব, ৰেচেচ হ'লে, ইনফ্লেমেশ্যন হ'লে তাত ইউজ কৰিব পাৰিব ধুনীয়াকৈ। আৰু কি কি ছাইড এফেক্ট আছে মই এইবাৰ কৈ দিওঁ। এই কেণ্টিন ডাষ্টিং পাউডাৰটোৰ ছাইড এফেক্ট হ'ল, আপোনাৰ য'ত লগাব, যদি বেছি লগাই, অত্যাধিক বেছি লগাই বা আপোনাক নামানে পাউডাৰটো, তেতিয়া ৰঙা পৰি উঠিব পাৰে আৰু জেগাখিনি পৰিব পাৰে বা লোকেল ইৰিটেশ্যন হ'ব পাৰে। তেতিয়া এই কেণ্টিন পাউডাৰটো নলগাব, লগোৱা বন্ধ কৰি দিব যদি এইবোৰ প্ৰক্ৰিয়া হয় আপোনাৰ লগোৱাৰ ফলত। আৰু এই কেণ্টিন ডাষ্টিং পাউডাৰত থকা মেডিচিনটো হ'ল ক্লট্ৰিমাজল, আৰু ই এটা ব্ৰড স্পেক্ট্ৰাম এণ্টিফাংগেল ড্ৰাগ। চব ফাংগাছ ধ্বংস কৰি দিয়ে, খজুৱতি মাৰে চব। আৰু এইটো বাচ্চা বা সৰু বেবীৰ ক্ষেত্ৰত আপুনি এনে ডাইৰেক্ট লগাই নিদিব, ডক্তৰক সুধিহে চব বস্তু লগাব। এই ভিডিঅ'টো বনাইছোঁ আপুনি অলপমান জনাৰ কাৰণে, জ্ঞান লোৱাৰ কাৰণে। ডাইৰেক্ট চব বস্তু নিজে ইউজ নকৰিব, কোনোবা ফাৰ্মাচিষ্ট বা ভাল ডক্তৰক সুধিহে মেডিচিন ইউজ কৰিব। এই কেণ্টিন ডাষ্টিং পাউডাৰটো আপোনাৰ ইনফেকশ্যনৰ ওপৰত ভিত্তি কৰি দিনত 2 বা 3 বাৰ লগাব পাৰে, তাতকৈ বেছি নলগাব। আৰু ডক্তৰৰ পৰামৰ্শ এনে নলগাব। আজিলৈ ভিডিঅ'টোৰ ইমানেই। আৰু যদি কিবা আপুনি মেডিচিনৰ বিষয়ে জানিব খোজে, কমেণ্ট কৰি জনাব কি মেডিচিনৰ বিষয়ে জানিব খোজে। আৰু এই ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। থেংক ইউ।